নমস্কাৰ আজিৰ ভিডিঅ'টিত আমি পঞ্চম শ্ৰেণীৰ গণিত বিষয়ৰ চাৰি নং পাঠ গণিতক আৰু উৎপাদকৰ পেজ নম্বৰ ফৰ্টি নাইন আৰু ফিফটিত থকা উৎপাদক বৃক্ষবোৰৰ খালী ঠাইবোৰ পূৰ কৰিম প্ৰথমে আমি পেজ নম্বৰ ফৰ্টি নাইনত থকাটো চাই লওঁ যে আমাৰ সংখ্যাবোৰৰ উৎপাদকেৰে উৎপাদক বৃক্ষ সাজু অহা যে আমাৰ আমি বৃক্ষমানীসকলে জানোৱে বৃক্ষমানী হ'ল আমাৰ গছ গছত কি থাকে আমাৰ ধুনীয়াকৈ ডালবোৰ ওলাই গৈ থাকে ঠিক তেনেকৈ আমি ইয়াতো এটা সংখ্যাৰ উৎপাদকৰে এটা আমি বৃক্ষ সাজিম য'ত আমাৰ ডালবোৰ ওলাই আহি থাকিব ধৰক আমাৰ নৰে এটা উৎপাদক বৃক্ষ সাজিব লাগে প্ৰথমে আমি নটো লিখি ল'ম এটা গ'লৰ ভিতৰত আমি নটো লিখিম এতিয়া আমি চাম কি কি সংখ্যা পূৰণ কৰি আমি ন পাওঁ যে আমি দেখোঁ এক ন গুণ ন পাওঁ কিন্তু আমি উৎপাদক বৃক্ষত এক সংখ্যাটো ব্যৱহাৰ নকৰোঁ একটো বাদ দি আমি আৰু কি কি সংখ্যা পূৰণ কৰি ন পাওঁ আমি চাম যে আমি একটো বাদ দি আৰু তিনি তিনি গুণ ন পাওঁ অৰ্থাৎ তিনিটো এটা উৎপাদক হয় গতিকে আমাৰ কি হব ন টো ভাঙি আহি আমাৰ কি হব তিনি আৰু তিনি হব যে আমাৰ দুটা বৃক্ষ লাল ইয়াত কি হব তিনি আৰু তিনি অৰ্থাৎ আমি তিনি তিনি গুণ ন পাওঁ যে আমি নৰ পৰা নকৈ দুটা তিনি লিখিব পাৰো এইবাৰ আমাৰ দশৰ উৎপাদক বৃক্ষ নিৰ্ণয় কৰিব লাগে প্ৰথমে আমি এইবাৰৰ এটা গ'ল দি তাৰ ভিতৰত দহটো লিখিম এতিয়া আমি কি কি সংখ্যা পূৰণ কৰিনো দহ পাওঁ আমি সেইটো চাম যে আমি দুই পাঁচ গুণ দহ পাওঁ অৰ্থাৎ দুই আৰু পাঁচ দহৰ উৎপাদক হ'ব আৰু দুফালে দুটা আমাৰ শাখা ওলাই আহিব আহি তাত কি কি হ'ব দুই আৰু পাঁচ হ'ব দুই পাঁচ গুণ আমি দহ পাওঁ তিনি নম্বৰটো চাম এইবাৰ তিনি নম্বৰটো আছে আমাৰ বাৰৰ উৎপাদক বৃক্ষ এইবাৰ আমিও প্ৰথমে এঘৰৰ ভিতৰত বাৰটো লিখিম এতিয়া আমি চাম কি কি সংখ্যা পূৰণ কৰি আমি বাৰ পাওঁ আমি দুই ছয় গুণ বাৰ পাওঁ অৰ্থাৎ দুই আৰু ছয় পূৰণ কৰি আমি বাৰ পাওঁ তাৰ বাহিৰে আমাৰ তিনি আৰু চাৰি গুণ কৰিও বাৰ পাওঁ কিন্তু প্ৰথমে আমি যিহেতু দুইটো আহে গতিকে আমি দুই আৰু ছয়টোৱে লিখিম যে দুই ছয় গুণ বাৰ পাওঁ তেতিয়া আমি এটা ঘৰত দুই লিখিম আৰু আনটো ঘৰত ছয় লিখিম এতিয়া আমি তাৰপিছত কি পালোঁ দুই আৰু ছয় পালোঁ আমি আৰু দুইটোৰ ক্ষেত্ৰত আৰু কোনো সংখ্যা পূৰণ কৰি আমি দুই নাপাওঁ এক দুই গুণ দুই পাওঁ কিন্তু যিহেতু একটো ইয়াত নাহে গতিকে আমি আৰু দুইৰ ক্ষেত্ৰত কোনো সংখ্যা দুটা পূৰণ কৰি আমি দুই নাপাওঁ কিন্তু যি আমি সফালে ছয়টো লিখিছোঁ কিন্তু আমি ছয়টো পাব পাৰোঁ দুটা সংখ্যা পূৰণ কৰি আমি আৰু ছয় পাব পাৰোঁ আমি কি কি সংখ্যা পূৰণ কৰি ছয় পাওঁ আমি দুই আৰু তিনি পূৰণ কৰি ছয় পাওঁ গতিকে আমি ছয়টোৰ ছয়টোৰ পৰা আৰু এডাৰ বৃক্ষ বনাব লাগিব যে আমি ছয় দু বৃক্ষ তাত আমার কি কি সংখ্যা আবার দুই আর দুই তিন গুণ আমি ছয় পাব গতিমে দুই আর তিন পাল ইার আমি আর বৃক্ষ নপাও দলের পিনে এটা বার ক্ষেত্রে আমি দুই ছয় প্রথমে আমি দুই আর ছয়গুণ দুই ছয়গুণ বারো লিখেছিল আমি আর বারো লিখবো গতি বারো কি পাব আমি তিন চারিগুণও বারো পাব গতি এইবার আমি তিন আর দিয়ে করিম যে বারো আন এডাল উৎপাদক বৃক্ষ যে আমাৰ কি পাওঁ তিনি চাৰি গুণ বাৰ পাওঁ তিনি আৰু কি হ'ব চাৰি হ'ব এতিয়া আমি তিনিটোৰ ক্ষেত্ৰত আন কোনো সংখ্যা নাপাওঁ আৰু কোনো সংখ্যা পূৰণ কৰি তিনি নাপাওঁ কিন্তু চাৰিটোৰ ক্ষেত্ৰত আমি দুই দুই গুণ চাৰি পাওঁ গতিকে চাৰিটোৰ আৰু উৎপাদক বৃক্ষ হ'ব তাত হ'ব কি দুই আৰু দুই কাৰণ দুই দুই গুণ আমি চাৰি পাওঁ এইবাৰ তাৰপিছতো চাম এইবাৰ আমাক দিছে থাৰ্টি ছিক্সৰ উৎপাদক বৃক্ষ আগৰ দৰে আমি ফাৰ্ষ্ট থাৰ্টি ছিক্সটো লিখি ল'ম এটা গলৰ ভিতৰত এতিয়া আমি চাম দুইৰে থাৰ্টি দুইৰে কিবা সংখ্যা পূৰণ কৰি থাৰ্টি ছিক্স পাওঁ নে নাপাওঁ আমি যে আমি দুই ওঠৰ গুণ ছয়ন্ত্ৰিছ পাওঁ গতিকে প্ৰথম আমি ঘৰ দুটাত কি লিখিম এফালে দুই লিখিম আৰু এফালে ওঠৰ লিখিম এতিয়া দুইৰ ফালৰ পৰা আমি উৎপাদপক্ষ বনাব নোৱাৰোঁ যিহেতু আমি কোনো সংখ্যা পূৰণ কৰি দুই নাপাওঁ কিন্তু ওঠৰ সংখ্যাটো আমি পাওঁ আমি কেনেকৈ পাওঁ দুই ন গুণ ওঠৰ পাওঁ আমি কি লিখিব পাৰিম দুই আৰু ন লিখিব পাৰিম যে দুই ন গুণ আমি ওঠৰ পাওঁ এতিয়া আমি দুইটোৰ পৰা আন একো সংখ্যা নাপাওঁ কিন্তু নটোৰ পৰা আমি আৰু সংখ্যা পাম কেনেকৈ পাম আমি তিনি তিনি গুণ ন পাওঁ গতিকে ন ফালে আৰু উৎপাদক বৃক্ষ এডাল হ'ব য'ত আমি লিখিব পাৰিম তিনি আৰু তিনি আমি তিনি তিনি গুণ ন পাওঁ এইটোৱে হ'ব আমাৰ থাৰ্টি ছিক্সৰ উৎপাদক বৃক্ষ আমি থাৰ্টি ছিক্সৰ আন এটা উৎপাদক বৃক্ষ চাম এইবাৰ যে আমি থাৰ্টি ছিক্সত কি পাইছিলোঁ যেনেকৈ দুই ওঠৰ গুণ থাৰ্টি ছিক্স পাইছিলোঁ সেনেকৈ আমি তিনি বাৰ গুণৰ থাৰ্টি ছিক্স পাওঁ সেইকাৰণে আমি এইবাৰ কি লিখিলোঁ এফালে তিনি লিখিলোঁ এফালে বাৰ লিখিলোঁ উৎপাদক বৃক্ষৰ দলৰ এতিয়া আমি তিনিটোৰ পৰাতো আন কোনো উৎপাদক বৃক্ষ নাপাওঁ কিন্তু বাৰটোৰ পৰা আমি আকৌ উৎপাদক বৃক্ষ পাম কাৰণ আমি দুটা সংখ্যা পূৰণ কৰি বাৰ পাব পাৰোঁ আমি কি কি সংখ্যা পূৰণ কৰি বাৰ পাওঁ দুই ছয় গুণ বাৰ পাওঁ এতিয়া আমি এইবাৰ কি লিখিম দুই আৰু ছয় লিখিম টু আৰু ছিক্স পালোঁ এতিয়া আমি দুইৰ ফালে আৰু উৎপাদক বৃক্ষ নহয় কিন্তু ছয়ৰ ফালে আকৌ এডাল উৎপাদক বৃক্ষ আমি সাজিব পাৰিম কাৰণ আমি দুই তিনি গুণ ছয় পাওঁ গতিকে আমি ছয়ৰ ফালে এডাল উৎপাদক বৃক্ষ আৰু হ'ব তাত থাকিব আমাৰ দুই আৰু তিনি এই দুটা আমাৰ থাৰ্টি ছিক্সতে উৎপাদক বৃক্ষ যে ভিডিঅ'টো আমাৰ শেষলৈকে চোৱাৰ বাবে বহু বহুত ধন্যবাদ